সকলো বন্ধু-বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে দুটা খুবেই সহজ পৰঠাৰ ৰেচিপি লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপি দুটা চাই ভাল পাব। আহক তেতিয়াহ'লে ৰেচিপি দুটাৰ মাজলৈ আগবাঢ়োঁ। প্ৰথম ৰেচিপিটো হৈছে চয়াবিনৰ পৰঠা। চয়াবিনৰ পৰঠাৰ বাবে চয়াবিনখিনি প্ৰথমতে চপাৰত চপ কৰি ল'ব আৰু পিঁয়াজখিনিও চপাৰত চপ কৰি ল'ব। আটাখিনিত নিমখ তেল দি জোখমতে পানী দি প্ৰথমতে মঠি ল'ব লাগিব আৰু 15 মিনিট ৰেষ্ট হ'বলৈ দিব লাগিব। এতিয়া পেন এখন গৰম কৰি ল'ব আৰু গৰম হ'লে তাত চপ কৰি লোৱা পিঁয়াজ, জলকীয়া আৰু চয়াবিনখিনি দি সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি চয়াবিনখিনিৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি ল'ব লাগিব। আটাখিনিৰ পৰা লাড়ুবোৰ বনাই ল'ব আৰু প্ৰথমতে অলপ আটা ছটিয়াই দি বেলি ল'ব লাগিব আৰু এতিয়া তাত বনাই লোৱা চয়াবিনৰ মিশ্ৰণখিনি মাজত দি দিব আৰু একেলগতে কচুৰি মেথি অলপমান দি মুখখন ভালকৈ বন্ধ কৰি ল'ব আৰু তাৰপিছত হাতেৰে প্ৰেছ কৰি বেলি ল'ব লাগিব। আটাইকেইখন পৰঠা ঠিক তেনেকৈ বনাই ল'ব। টাৱা এখন গৰম কৰি ল'ব আৰু গৰম হ'লে তাত ৰাইচ ব্ৰেন অইল দি দিব আৰু বনাই লোৱা পৰঠাবোৰ দুইটা পিঠি ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব। আপোনালোকে ঘিউটো ভাজিব পাৰে ইচ্ছা কৰিলে। এয়া চয়াবিনৰ পৰঠা ৰেডি হৈ গ'ল। এতিয়া আহক আলুৰ পৰঠাৰ ৰেচিপিটো বনাওঁ। আলুৰ পৰঠাৰ ৰেচিপিৰ বাবেও প্ৰথমতে আপোনালোকে আটাখিনি নিমখ তেল দি জোখমতে পানী দি মঠি ল'ব আৰু পেন এখন গৰম কৰি কাটি লোৱা পিঁয়াজ, জলকীয়া দি সোৱাদমতে নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু গৰম মছলা দি সিজাই লোৱা আলুখিনি দি অলপ সময় ভাজি ল'ব আৰু লাড়ুবোৰ বনাই প্ৰথমতে বেলি ল'ব আৰু মাজত আলুৰ মিশ্ৰণখিনি দি মুখখন ভালকৈ বন্ধ কৰি ল'ব আৰু তাৰপিছত বেলি ল'ব। আটাইকেইখন ভালকৈ বেলি লোৱা হ'লে টাৱা গৰম কৰি তাত ঘি দি দিব আৰু বনাই লোৱা আলুৰ পৰঠাবোৰ দুইটা পিঠি ভাজি ল'ব। ৰেচিপি দুটা কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।